পি এম কিষাণৰ পোন্ধৰ নম্বৰ কিস্তি মুকলি কৰিছে আপোনাৰ যদি পইচা পি এম কিষাণৰ সোমোৱা নাই তেতিয়া আপুনি আপোনাৰ ষ্টেটাছখিনি ঠিক আছে নাই আপুনি চেক কৰি ল'ব লাগিব আৰু ইয়াত দেখিবলৈ পাইছে ৱেবচাইটটো আপুনি পি এম কিষাণ ডট জিঅ ভি ডট ইন এইটো ৱেবচাইট ক্লিক কৰি দিব আৰু এই লিংকটো পাই আপুনি এই ৱেবচাইট টেবুলবল প্ৰাইম মিনিষ্টাৰ ফিফটিন ইনষ্টলমেণ্ট আপোনাৰ মুকলি কৰিছে কিছুমান চাৰিটাও সোমাইছে কিছুমানৰ পাঁচটাও সোমাইছে যদিহে আপোনাৰ আগতেই ৰেজিষ্টাৰ কৰি থোৱা আছিলে আৰু ই কে ৱাই চি প্ৰব্লেম হৈ আছিলে আৰু আপুনি এতিয়া ই কে ৱাই চি কমপ্লিট কৰিলে আপোনাৰ আৰু আপোনাৰ বেংকৰ লগত যিটো আধাৰ কাৰ্ড লিংক এন পি চি আই লিংক আছিলে সেই লিংকটো আপুনি ক্লিয়াৰ কৰিলে তে আপোনাৰ তিনি চাৰিটা কিস্তি একেলগে সোমাই গৈছে বহুতৰে লক্ষ্য কৰিব পৰা গৈছে যে তিনি চাৰিটা কিস্তি একেলগে সোমাই গৈছে ইয়াৰ কাৰণে আপুনি যদি চেক কৰিবলৈ হ'ব তেতিয়া আপুনি আহিব প্ৰথমে আপোনাৰ নাও ইউৰ ষ্টেটাছত ক্লিক কৰি আপোনাৰ ষ্টেটাছটো আপুনি চেক কৰি ল'ব মই নাও ইউৰ ষ্টেটাছাটো বেলেগ এটা পেজত অপেন কৰি লৈছো নিউ টেব ই ইয়াত আপুনি আপোনাৰ পি এম কিছুনৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো বহাই দিব ইয়াত আপুনি কেপচাৰ কৰ্ডটো বঢ়াই দিব আৰু গেট ডাটা ক্লিক কৰি দিব আপোনাৰ হাতত যদি ৰেজিষ্ট্ৰেশ্যন নম্বৰটো নাই তেতিয়া আপুনি নাও ইউৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰত আপুনি ক্লিক কৰি দিব ইয়াত আপোনাৰ মোবাইল নম্বৰটো বঢ়াব ইয়াত আপোনাৰ কেপচাৰ ক'ৰ্ডটো বঢ়াই কেট মোবাইল নম্বৰ ও টি পিত ক্লিক কৰি আপুনি অ টি পিটো বহাই আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো আপুনি চেক কৰি ল'ব পাৰিব বা আপুনি আধাৰ কাৰ্ডৰ জৰিয়তেও ওপৰত দেখিবলৈ পাইছে আধাৰ কাৰ্ড অপশ্যন আধাৰ কাৰ্ডত ক্লিক কৰি আপুনি আধাৰ কাৰ্ড নম্বৰটো বহাই আৰু আপোনাৰ ইয়াত কেপচাৰ ক'ৰ্ডটো বহাই কেট মোবাইল অ' টি পিত ক্লিক কৰি আপোনাৰ আধাৰ কাৰ্ডৰ লিংক থকা মোবাইল নম্বৰলৈ অ টি পি আহিব সেই অ' টি পিটো বহাই আপুনি আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো আপুনি চাৰ্চ কৰি ল'ব পাৰে বৰ্তমান মোৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ চাৰ্চ কৰি থোৱা আছে আৰু মই পি ডি এফত চেভ কৰি থোৱা আছে মই সেইটো অ'পেন কৰি লৈছো এনেকেই আপুনি পি ডি এফত চেভ কৰি ল'ব পাৰিব নাও ইয়াৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ পি ডি এফটো ক্লিক কৰি আপুনি অ'পেন কৰি ল'ব ইয়াত দেখিবলৈ পাইছে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ এনেকৈ আহি যাব ৰেজিষ্ট্ৰেশ্যন নম্বৰ আপোনাৰ নামটো আহি যাব এই ৰেজিষ্ট্ৰেশ্যন নম্বৰটোৱে আপুনি ক'ৰবাত লিখি লৈ পেলাই বা মই কপি কৰি লৈছো পি ডি এফৰ পৰা ইয়াত আপুনি আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো বঢ়াই দিব যদি ৰেজিষ্ট্ৰেশ্যন নম্বৰ আপুনি কপি কৰি আনিছে বা আপুনি লিখি দিব ইয়াত আপুনি কেপচাৰ ক'ডটো বঢ়াই দিব আৰু আপুনি গেট ডাটা ক্লিক কৰি দিব আপুনি যদি তাৰ পৰা পি ডি এফত কপি কৰি আনে তেতিয়া আপোনাৰ চাব কেতিয়াবা বেকগ্ৰাউণ্ডৰ চি এছ এছ খিনিও আপোনাৰ কপি হৈ যায় সেইকাৰণে আপুনি কপি কৰি নানি আপুনি ক'ৰবাত লিখি ল'ব আৰু আপুনি গেট ডাটা আকৌ ক্লিক কৰি দিব কেতিয়াবা এৰ'ৰ আহে আপোনাৰ যদি গুগল কৰ্মত আপুনি ষ্টেটাছ চেক কৰি আছে তেতিয়া আপোনাৰ এৰ' আহে ইয়াত আপুনি কি কৰিব গুগল ক্ৰমত লৈ গৈ আপুনি মজিলা ফায়াৰফাউচত অপেন কৰি চাব মই আকৌ মজিলা ফায়াৰফ্সটো অপেন কৰিছো ইয়াত মই পি এম কিষাণ টাইপ কৰিব আৰু চাৰ্ছ কৰি দিব আপুনি প্ৰথম লিংকটো আহিব পি এম কিষাণৰ সেইটো আপুনি ক্লিক কৰিব ইয়াতো আপুনি তেনেকে সেই ইয়ালৈ আহি ইয়াৰ নাও ইয়াৰ ষ্টেটছত আপুনি ক্লিক কৰি দিব ইয়াত আপুনি আকৌ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো বঢ়াই দিব ইয়াত আপুনি কেপচাৰ কৰ্ডটো বঢ়াই দিব ইয়াত আপুনি গেট ডাটাত ক্লিক কৰি দিব ইয়াত আপুনি দেখিবলৈ পাইছে আপোনাৰ মজিলা ফায়াৰফ আপোনাৰ ষ্টেটাছটো অপেন হৈ গৈছে যদিহে আপোনাৰ গুগুল কম ব্ৰাউজাৰ ষ্টেটাছ অপেন নহয় তাত আপুনি মজিলা ফায়াৰফো ব্যৱহাৰ কৰিব পাৰিব ইয়াৰ পিছত অকণমান তললৈ কৰিব তলে কৰিলে আপুনি ইয়াত দেখিবলৈ পাইছে ইলিজিব আপোনাৰ ষ্টেটাছ ইয়াত আপুনি ক্লিক কৰি দিব ইয়াত আপুনি দেখিবলৈ পাইছে আপোনাৰ লেণ্ড চেডিং ইছ আছে ই কে ৱাই চি ইছ আছে যদিহে আপোনাৰ ই কে ৱাই চি ইছ নাই তেতিয়া আপুনি ইয়াত আহিব আকৌ ই এম কিষাণ ৱেবছাইটটোলৈ আহি ইয়াত দেখিবলৈ পাইছে ই কে ৱাই চি অপশ্যন ইয়াত আপোনাৰ ই কে ৱাই চিত ক্লিক কৰিব ইয়াত আপোনাৰ আধাৰ কাৰ্ড নম্বৰ বহাই আপুনি চাৰ্চ কৰিলে আপোনাৰ নামটো পাব আৰু আপুনি ই কে ৱাই চি কৰি দিব ই কে ৱাই চি আপুনি কেনেকৈ কৰিব পাৰে ইয়াৰ ওপৰতো এটা ভিডিঅ' বনাই থোৱা আছে সেই ভিডিঅ'টো চাই আপুনি ই কে ৱাই চি কৰি ল'ব পাৰিব আপোনাৰ আধাৰ কাৰ্ডত থকা মোবাইল নম্বৰ যিটো লিংক আছে সেই মোবাইল নম্বৰ লিংক ক'লে আপোনাৰ অ' টি পি আহিব অ' টি পিটো বঢ়াই আপুনি ই কে ৱাই চি কৰি দিব পাৰিব ইয়াৰ পিছত মই ষ্টেচলাইছো ইয়াত আপুনি দেখিবলৈ পাইছে ইয়াত আপোনাৰ কেইটা ইনষ্টলমেণ্ট আপুনি পাইছে ইয়াত আপোনাৰ দুটা দেখুৱাইছে কিন্তু দুটা নহয় কিছুমান চাৰিটা পাঁচটা সোমালে খালী দুটা বা এটা দেখুৱাইছে কিন্তু আপোনাৰ একাউণ্টত দুই তিনটা বেছিকে আছে আপুনি এইটো চেক কৰি ল'ব ইয়াত আপোনাৰ এফ টি অ' প্ৰচেছটো আপোনাৰ এইটো অট'মেটিকে আপোনাৰ আহি যাব যেনেকে আপোনাৰ ইনষ্টলমেণ্ট একাউণ্টত সোমাই যাব ইয়াত আপোনাৰ একাউণ্টত আপোনাৰ এন পি চি আই লিংক থাকিব লাগিব যিটো নেকি আধাৰ কাৰ্ডৰ লগত বেংক একাউণ্ট লিংক আছে তেতিয়াহে আপোনাৰ এই পে'মেণ্টটো ভালকে সোমাব আৰু যদি আপোনাৰ লগত আধাৰ কাৰ্ড লিংক